পোনপ্ৰথমে মই অসমবাসী ৰাইজলৈ নিখিল নেপাল ছাত্ৰ সন্থাৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু আমি 2023 বৰ্ষত আমাৰ ৰাভা জাতিৰ উত্তৰণৰ কাৰণে আমি সংগ্ৰামী পক্ষই আমি আমাৰ চিন্তা হাতত আছে যে আমাৰ মূল দাবী হ'ল যে 1995 চনৰ 10 মাৰ্চত ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদখন আমি পাইছিলোঁ আৰু সেই স্বায়ত্তশাসিত পৰিষদখনক 18 বছৰ সংগ্ৰাম কৰিব লগা হৈছিল নিৰ্বাচন পাবৰ কাৰণে। কিন্তু আমাৰ নিৰ্বাচনটোৱে মূল দাবী আমাৰ নাছিল। আমাৰ মূল দাবী আছিল যে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদখনক ভাৰতীয় সংবিধানৰ 6ষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্ত কৰা। গতিকে আজি 18-19টা বছৰ আমি পাৰ হোৱাৰ পিছতো আজি কংগ্ৰেছ চৰকাৰ আহিল, বিজেপি চৰকাৰ আহিল, প্ৰতিখন চৰকাৰে কিন্তু ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদখনক ভাৰতীয় সংবিধানৰ 6ষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্ত হ'ব লাগে বুলি কেবিনেট সিদ্ধান্ত লৈছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱৰ চৰকাৰতো সিদ্ধান্ত লৈছে। এতিয়া মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনতো কুচকাৱাজ চলিছে, মানে ৰাভা হাছঙক 6ষ্ঠ অনুচ্ছেদ দিম বুলি। কিন্তু আজিলৈকে কৰা পৰিলক্ষিত হোৱা নাই। যদি কম সময়ৰ ভিতৰত আমাৰ যিটো মূল ইছ্যু তাক আগবঢ়াই নিনিয়ে তেতিয়াহ'লে আমি 23 চনত আমি ৰাভাসকলে গণতান্ত্ৰিকভাৱে তীব্ৰতৰ আমি সংগ্ৰাম কৰিবৰ কাৰণে আমি ইতিমধ্যে সংকল্পবদ্ধ হৈছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।